মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত 2023-2024 শিক্ষাবৰ্ষৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ৰাজনীতি বিজ্ঞানৰ ৰাজনৈতিক তত্ত্ব কিতাপখনৰ পৰা এটি বিষয়বস্তু তোমালোকৰ আগত আজি আলোচনা কৰিব ওলাইছোঁ। আশা কৰিম এই বিষয়বস্তুখিনিয়ে তোমালোকক অহা পৰীক্ষাসমূহত সহায় কৰিব। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত কি কি বিষয়বস্তু মই লৈছোঁ সেইখিনি জানিবলৈ প্ৰয়াস কৰক। আজি মই তোমালোকৰ আগত ৰাজনৈতিক বিজ্ঞান কিতাপৰ পাৰ্ট বি ৰাজনৈতিক তত্ত্ব অৰ্থাৎ পলিটিকেল থিয়ৰীৰ পৰা চেপ্টাৰ 1 ৰাজনৈতিক তত্ত্ব পৰিচয়ৰ ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন এনচাৰৰ অতি চমু প্ৰশ্নৰ উত্তৰ অৰ্থাৎ 1 নম্বৰ প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে মই উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষ যোৱা বছৰে কেইবাটাও ভিডিঅ' মই পলিটিকেল ছায়েন্সৰ ওপৰত কৰিছিলোঁ। তাৰে বহুতকেইটা ভিডিঅ' তোমালোকৰ ওচৰত খুবেই সমাদৃত হৈছে। গতিকে যদি কোনোবা মৰমৰ ছাত্ৰ ছাত্ৰীয়েহে আগৰ সেই ভিডিঅ'খিনি চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিয়া লিংকত গৈ তোমালোকে আগৰ ভিডিঅ'খিনি চাবলৈ প্ৰয়াস কৰিবা। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ অতি চমু প্ৰশ্নৰ উত্তৰসমূহনো কি সেইখিনি জানিবলৈ প্ৰয়াস কৰোঁ। কোৱেশ্যন নম্বৰ 1, ৰিপাব্লিক নামৰ গ্ৰন্থখন কোনে লিখিছিল 2023 বৰ্ষত আহিছিল? উত্তৰ, ৰিপাব্লিক নামৰ গ্ৰন্থখন চক্ৰেটিছৰ শিষ্য প্লেটোৱে লিখিছিল। কোৱেশ্যন নম্বৰ 2, ৰাজনৈতিক তত্ত্বৰ এটা বৈশিষ্ট্য উল্লেখ কৰা 2022 বৰ্ষত প্ৰশ্নটি আহিছিল। উত্তৰ, ৰাজনৈতিক তত্ত্বৰ এটা বৈশিষ্ট্য হ'ল ৰাজনৈতিক তত্ত্বই ৰাষ্ট্ৰৰ ভোটাৰৰ ভোটদানৰ পদ্ধতি সম্পৰ্কে জ্ঞান দিয়ে। তাৰমানে ৰাজনৈতিক তত্ত্বই আমাক কি কৰে, ভোটাৰে যে কি কৰে, ভোটদান পদ্ধতি কেনেকৈ দিব লাগে সেই বিষয়ে আমাক জ্ঞান দিয়ে। প্ৰশ্ন 3, হিন্দ স্বৰাজ গ্ৰন্থখনৰ লেখক কোন? 2020-2017 বৰ্ষত প্ৰশ্নটি আহিছিল। হিন্দ স্বৰাজ গ্ৰন্থটিৰ লেখক হ'ল মহাত্মা গান্ধী। কোৱেশ্যন 4, দি ৰিপাব্লিক নামৰ গ্ৰন্থখনৰ লিখক চক্ৰেটিছ প্লেটো। শুদ্ধ উত্তৰটো লিখা 2018 বৰ্ষত আহিছিল। উত্তৰ হ'ব প্লেটো। কোৱেশ্যন নম্বৰ 5, ৰাজনীতি শব্দটো কোনে প্ৰথমে ব্যৱহাৰ কৰিছিল 2016-2013 বৰ্ষত প্ৰশ্নটো আহিছিল। ৰাজনীতি শব্দটো পোনপ্ৰথমতে এৰিষ্টটলে ব্যৱহাৰ কৰিছিল। কোৱেশ্যন নম্বৰ 6, ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰশূন্য, ৰাজনীতি বিজ্ঞান অবিহনে ইতিহাস নিষ্ফল, এইটো কোনে কৈছিল 2016 চনত আহিছিল? উত্তৰ, ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰশূন্য, ৰাজনীতি বিজ্ঞান অবিহনে ইতিহাস নিষ্ফল, এই কথাষাৰ জন চিলিয়ে কৈছিল। গতিকে জন চিলিয়ে ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰশূন্য আৰু ৰাজনীতি বিজ্ঞান অবিহনে ইতিহাস নিষ্ফল বুলি কৈছিল। এতিয়া প্ৰশ্ন নম্বৰ 7 লৈ আহা, ৰাজনীতি বিজ্ঞানৰ আৰম্ভ আৰু অন্ত ৰাষ্ট্ৰক লৈ কথাকাৰ কৈছে লাস্কিয়ে গাৰ্ণাৰে বাৰ্জেছে 2015 বৰ্ষত প্ৰশ্নটো আহিছিল। উত্তৰ হ'ব, উক্ত কথাকাৰ কোনে কৈছিল, গাৰ্ণাৰে। কোৱেশ্যন নম্বৰ 8, গ্ৰীক দাৰ্শনিক এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি? উত্তৰ, গ্ৰীক দাৰ্শনিক এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম দ্য পলিটিক্স। কোৱেশ্যন নম্বৰ 9, ৰাজনৈতিক তত্ত্ব কাক বোলে 2000
14 বৰ্ষত আহিছিল ৰাজনৈতিক তত্ত্বই সংবিধান চৰকাৰ আৰু মানসিক ৰাজনৈতিক সামাজিক ৰাজনৈতিক জীৱন নিৰ্ধাৰণ নিৰ্ধাৰিত কৰা আদৰ্শ আৰু নীতি প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰে তাৰমানে কি ৰাজনৈতিক তত্ত্বই সংবিধান চৰকাৰ আৰু সামাজিক ৰাজনৈতিক জীৱনত কিছুমান নিৰ্ধাৰণ কৰা আদৰ্শ আৰু নীতিক প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰে কোৱেশ্চন নম্বৰ 10 ৰাজনীতি বিজ্ঞান এক প্ৰগতিশীল বিজ্ঞান কথাকাৰ কোনে কৈছিল 2014 চনত প্ৰশ্নটো আহিছিল উত্তৰ হ'ব প্ৰাইচ ৰাজনীতি বিজ্ঞান এক প্ৰগতিশীল বিজ্ঞান কথাকাৰ প্ৰাইচে কৈছিল মাই ডিয়াৰ ষ্টুডেণ্টছ মই তোমালোকৰ আগত জনাব খুজিছোঁ যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামে তোমালোকৰ আগত উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ইংৰাজী অসমীয়া ঐচ্ছিক অসমীয়া এডুকেশ্যন ইকনমিক্স পলিটিকেল চায়েন্স লজিক এণ্ড ফিলছফি জিঅ'গ্ৰাফী হিষ্টৰী আৰু এইবছৰ চেষ্টা কৰিম স্বদেশ অধ্যয়নৰ ভিডিঅ' তোমালোকৰ আগত আগবঢ়াবলৈ আৰু পৰিৱেশ অধ্যয়ন এই বিষয়কেইটাৰ ভিডিঅ' আগবঢ়াইছে আৰু উচ্চতৰ মাধ্যমিক প্ৰথম শাখাৰ বিজ্ঞান শাখাৰো কিছুমান ভিডিঅ' আপলোড কৰিবলৈ প্ৰয়াস কৰিছে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে মোৰ এই চেনেলটোত গৈ তোমালোকে আগত আপলোড কৰা ভিডিঅ'সমূহো উপভোগ কৰিব পাৰা কোৱেশ্চন 11 ৰাজনীতি বিজ্ঞানৰ পিতৃ কোন 2012 বৰ্ষত প্ৰশ্নটো আহিছিল উত্তৰ হ'ব এৰিষ্টটল এৰিষ্টটল হ'ল ৰাজনীতি বিজ্ঞানৰ পিতৃ কোৱেশ্চন নম্বৰ 12 ৰাজনীতি বিজ্ঞান কাক বোলে 2012 বৰ্ষত প্ৰশ্নটো আহিছিল সমাজ বিজ্ঞানৰ যিটো শাখাই ৰাষ্ট্ৰ আৰু চৰকাৰৰ বিষয়ে পুংখানুপুংখতাৰে আলোচনা কৰে তাকে ৰাজনীতি বিজ্ঞান বুলি কোৱা হয় যে সমাজ বিজ্ঞানৰ যিটো শাখাই মানে ৰাজনীতি বিজ্ঞানে ৰাষ্ট্ৰ আৰু চৰকাৰ সম্পৰ্কে আৰু সেই ৰাষ্ট্ৰ আৰু চৰকাৰৰ নাগৰিক সম্পৰ্কে পুংখানুপুংখ ৰূপে আলোচনা কৰে সেই শাখাটোকে আমি কি বুলি কওঁ ৰাজনীতি বিজ্ঞান বুলি কওঁ কোৱেশ্চন নম্বৰ 13 ৰাজনীতি শব্দটো আহিছে 2011 বৰ্ষত প্ৰশ্নটো আহিছিল এ গ্ৰীক ভাষাৰ পলি শব্দৰ পৰা বি লেটিন ভাষাৰ পলি শব্দৰ পৰা চি ইংৰাজী শব্দ পলিটিকেল শব্দৰ পৰা ডি গ্ৰীক শব্দ নগৰ ৰাষ্ট্ৰৰ পৰা গতিকে শুদ্ধ উত্তৰ হ'ব ৰাজনীতি শব্দটো আহিছে গ্ৰীক এ নম্বৰ গ্ৰীক ভাষাৰ পলি শব্দৰ পৰা গতিকে গ্ৰীক ভাষাৰ পলি শব্দৰ পৰাই ৰাজনীতি শব্দটো আহিছে কোৱেশ্চন নম্বৰ 14 গ্ৰীক দাৰ্শনিক এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি গ্ৰীক দাৰ্শনিক এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম হ'ল দ্য পলিটিক্স পলিচ শব্দৰ অৰ্থ কি 15 নম্বৰ প্ৰশ্ন পলিচ শব্দৰ অৰ্থ হ'ল নগৰ ৰাষ্ট্ৰ কোৱেশ্চন নম্বৰ 16 ৰাজনীতি বিজ্ঞান এবিধ সমাজ বিজ্ঞান নে উত্তৰ ৰাজনীতি বিজ্ঞান এবিধ সমাজ বিজ্ঞান হয় গতিকে আমি ক'ব লাগিব কি ৰাজনীতি বিজ্ঞানটো এটি সমাজ বিজ্ঞান কোৱেশ্চন নম্বৰ 17 ৰাজনীতি বিজ্ঞান গতিশীল নে স্থিতিশীল এ ভেৰি ইণ্টাৰেষ্টিং কোৱেশ্চন ৰাজনীতি বিজ্ঞান গতিশীল কাৰণে সময়ৰ লগত খাপ খাই ৰাজনীতি বিজ্ঞান পৰিৱৰ্তনশীল হয় গতিকে আমি এই ৰাজনীতি বিজ্ঞানক গতিশীল বুলি ক'ব পাৰোঁ এতিয়া লাষ্ট কোৱেশ্চনলৈ আহা কোৱেশ্চন নম্বৰ 18 থিয়ৰি শব্দটো ক'ৰ পৰা আহিছে থিয়ৰি শব্দটো গ্ৰীক শব্দ থিয়ৰিয়াৰ পৰা আহিছে গতিকে গ্ৰীক শব্দ থিয়ৰিয়াৰ পৰাই থিয়ৰি শব্দটো আহিছে চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু অহা ক্লাছত মই তোমালোকৰ আগত নতুন অইন এটা বিষয়বস্তু লৈ উপস্থিত হ'ম বুলি আশা কৰি আজিৰ ক্লাছ ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ